যেতিয়া আপুনি কাৰোবাৰ সৈতে কথা পতা ষ্টাৰ্ট কৰে এণ্ড ৱেন ইউ ফ্ৰিকুৱেণ্টলি টক টু সামৱান, আপুনি জানেনে বা আপুনি একদম শ্বিয়'ৰ নে আপোনাৰ বাহিৰে বেলেগৰ লগত তেখেতে কথা নাপাতে? কি গ্যারেন্টি সিমানখিনি বিশ্বাস আপুনি কৰিব পাৰিছেনে? হাউ ডু ইউ নো যে আপোনাৰ লগতে বেলেগৰ লগত কথা পাতি আছে নে নাই? সো সেইকাৰণে ইমান পুতুককৈ কাকো ট্ৰাষ্ট কৰি নল'ব। ৱেল আই এম নট ছেইং যে সব বেয়া, ৱেল সব ভালো নহয়, হয়তো আপুনি ভাল হ'ব পাৰে, হয়তো আপুনি সব বস্তু খুলি শ্বেয়াৰ কৰি দিব পাৰে, বাট যাৰ আগত শ্বেয়াৰ কৰিছে তেখেত বাৰু বিশ্বাসী হয়নে নাই সেইটো আপুনি কেনেকৈ গম পাব? সো কেতিয়াও সব বস্তু এদিনতে বা এমাহতে বা তিনিমাহতে শ্বেয়াৰ কৰি নিদিব। প্লিজ টেক টাইম, নো দ্য পাৰ্চন ৱেল এণ্ড দেন শ্বেয়াৰ এভৰিথিং।